নৱম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল মহাকৰ্ষণ পাঠটোৰ পিছৰ অংশলৈ যাবলৈ ওলাইছোঁ চাবা ভৰ আমি আগ্ৰহ অধ্যায়ত শিকিছিলোঁ যে বস্তু এটাৰ ভৰেই হ'ল ইয়াৰ জৰতা যোগ আজি তোমালোকৰ ভৰ আৰু ওজনৰ পাৰ্থক্য এইখিনি মই দি দিম বাৰু লগতে এইটোও দেখিছিলোঁ যে বস্তু এটাৰ যিমানেই বেছি ফৰ যিমানেই বেছি হয় তাৰ জৰতাও সিমানেই বেছি হয় জৰতাা আৰু ভৰৰ মাজত এটা সম্পৰ্কতা আছে কেনেকৈ আছে চাবা যদি এটা গধুৰ বস্তু কি হয় ওপৰৰ পৰা নামি আহে যে পাহাৰৰ পৰা তোমাৰ গধুৰ বস্তু এটা গধুৰ শিল এটা নামি আহিল তেতিয়াহ'লে তাক তুমি ৰাখিব নোৱাৰা কিয় নোৱাৰা তাৰ গতিজৰতা বৃদ্ধি পায় তেনেকৈ এটা প্ৰকাণ্ড শিল বহুত ওজন থকা শিল এটা তুমি কি কৰিব নোৱাৰা বেছি ফৰ থকা শিল এটা তুমি দাঙিব সহজতে দাঙিব নোৱাৰা হয় অৰ্থাৎ তেতিয়া সেইটো তাক স্থিতি জৰতাা বুলি কয় গতিকে আমি গম পালোঁ যে জৰতা যিমানেই মানে কি ভৰ যিমানেই বেছি হ'ব জৰতা সিমানেও কি হৈ যায় বাঢ়ি যায় পৃথিৱী চন্দ্ৰ বা মহাকাশ য'তেই নাথাকক কিয় বস্তু এটাৰ ভৰ সকলোতে একে অৰ্থাৎ বস্তু এটাৰ ভৰ ধ্ৰক আৰু স্থানভেদে ইয়াৰ পৰিৱৰ্তন হয় গতিকে আমি গম পালোঁ যে কি বস্তুৰ ভৰটো কিন্তু কি নহয় সলনি নহয় বস্তুৰ ভৰটো সলনি নহয় কি হ'ব পাৰে ওজনটো সলনি হ'ব পাৰে নহয় গতিকে আমি ভৰৰ এটা বৈশিষ্ট্য পালোঁ যে ভৰ কি হ'ব পৃথিৱীৰ সকলো ঠাইতে কি হ'ব বা বিচৰ মাদৰ সকলো ঠাইতে ভৰ একেই থাকিব ফৰ কিন্তু সলনি নহয় তাৰপিছত চাবা ওজন আমি জানো যে পৃথিৱীয়ে সকলো বস্তুকে বল প্ৰয়োগৰ দ্বাৰা নিজৰ ফালে আকৰ্ষণ কৰে এই আকৰ্ষণীয় বল বস্তুটোৰ ভৰ আৰু মাদাৰসনিক তৰণ যিৰ ওপৰত নিৰ্ভৰশীল কোনো বস্তু যি বলেৰে পিঠিৰ ফালে আকৰ্ষিত হয় তাকেই সেই বস্তুটোৰ ওজন বোলে ওজন কাক বোলে বুলি ক'লে তোমালোকে এইখিনি কথা লিখিব লাগিব অৰ্থাৎ তোমাৰ ফৰ আৰু মাদাৰখিনি তৰণৰ পূৰণ ফল হ'লে আমি কি পাওঁ ওজন পাওঁ এতিয়া তুমি চাবা যে বলৰ প্ৰকাশীটো আছিল এ ফিজিকেল টু এম ইন টু এ অৰ্থাৎ আমি ফৰ পূৰণ তৰণ পালে তৰণৰ পূৰণ ফলত আমি কি কৈছিলোঁ বল বুলি কৈছিলোঁ ইয়াতে চাবা বস্তু এটাৰ ভৰক এমেৰে বুজায় আকৌ মাদাৰখিনিক তৰণক যিয়ে বুজায় গতিকে এই ইয়াতো ভৰপূৰণ তৰণ হৈছে নহয়নে গতিকে আমি ইয়াকো আমি বল বুলি ক'ব পাৰোঁ নহয়নে অৰ্থাৎ বস্তু এটাৰ ওজনক আমি বল বুলি ক'ব পাৰোঁ কিয় পাৰোঁ যে আমি ওজনক ডাব্লিউ জি টু এম ইন টু জি বুলি লিখোঁ কাৰণ বস্তু এটাৰ ভৰ আৰু তৰণৰ মাদৰখিনিৰ তৰণৰ পূৰণ ফলত কি বুলি কয় ওজন বুলি কয় নহয়নে কাৰণ আমি ইয়াতে ডেফিনেশ্যনটোত কি পাইছিলোঁ কোনো বস্তুক যি বলেৰে পৃথিৱীৰ ফালে আকৰ্ষিত হয় তাকেই সেই বস্তুৰ ওজন বোলে গতিকে কি হ'ব যে ইয়াতে হৈছে তোমাৰ এইটো ভৰ নহয়নে আৰু মাদৰখিনিকৰণ যি গতিকে ইয়াৰ পূৰণ ফলটোক আমি কি বুলি ক'ম ইয়াৰ ওজন বুলি ক'ম আৰু ওজনৰ সেইকাৰণে তোমাৰ এককটো কি হয় নিউটন হয় ফৰৰ এককটো কি আছিল ফৰৰ এককটো আছিল তোমাৰ কিলোগ্ৰাম নহয় এচা এককটো কিলোগ্ৰাম এনেই আমি গ্ৰামতো ক'ব পাৰোঁ গ্ৰামটো কিন্তু এচে একক নহয় গতিকে কিলোগ্ৰাম হ'ব ফৰৰ কি এচা একক আৰু ওজনৰ এচে এককটো হৈছে তোমাৰ নিউটন নহয় নিউটন বুলি কয় যিহেতু বস্তুৰ ওজন হ'ল তাৰ ওপৰত ক্ৰিয়াশীল পৃথিৱীৰ আকৰ্ষণীয় বল গতিকে ওজনৰ এচাই একক বলৰ সৈতে একে অৰ্ভ অৰ্থাৎ নিউটন নিউটন হ'ব ওজন হ'ল উলম্বৰ দিশত তললৈ ক্ৰিয়া কৰা বল ইয়াৰ মান আৰু দিশ দুয়োটাই আছে গতিকে আমি ভৰ আৰু ওজনৰ পাৰ্থক্য লিখিত আমি এটা আৰু দুটা পালোঁ দুটা পালোঁ কি যে ইয়াৰ একক্ত হৈছে নিউটন ওজনৰ আৰু তাৰ আছিলে কি কিলোগ্ৰাম আছিল আৰু ইয়াৰ কি আছে মান আৰু দিশ দুয়োটা আছে যদি মান আৰু দিশ কোনোটা ৰাখি মান আৰু দিশ দুয়োটা থাকে তেতিয়াহ'লে তাক কি বুলি কয় তাক কয় ফেক্টৰ ৰাখি বুলি কয় তেতিয়াহ'লে ওজনটো কি হ'ব ফেক্টৰ ৰাখি হ'ব নহয় তেনেকৈ বেগটো আছিল ভেক্টৰ ৰাখি গতিকে ওজনটো হ'ব ফেক্টৰ ৰাখি তেনেকৈ কিন্তু ফৰটো তোমাৰ কি হ'ব কেৱল সি কিলোগ্ৰামেদি বুজাই তাৰ কোনো দিশ নাই গতিকে আমি তাক কি বুলি ক'ম স্কেলাৰ ৰাখি বুলি ক'ম নহয় গতিকে পাৰ্থকিকেইটা তোমালোকে মন কৰি যাবা কি কি পাৰ্থক্য আছিল মই কৈ কৈয়ে গৈ আছোঁ তোমালোকক আমি শিকিলোঁ যে কোনো প্ৰদত্ত স্থানত যিৰ মান ধ্ৰুৱ সেইবাবে কোনো প্ৰদত্ত স্থানত বস্তুৰ ওজন তাৰ ভৰৰ সমানুপাতিক অৰ্থাৎ ডাব্লিউ প্ৰফেচনেলটো এম অৰ্থাৎ ভৰ যিমানে বাঢ়িব কিমানে হয় তাৰ ওজনটো কি হ'ব বাঢ়ি যাব নহয়নে সেইবাবে কোনো এক প্ৰদত্ত স্থানত আমি ওজনকে তাৰ ভৰৰ জোখ হিচাপে গণ্য কৰিব পাৰোঁ অৰ্থাৎ কি হ'ব ওজনকে আমি তাৰ ভৰৰ জোখ হিচাপে ল'ম কি কাৰণে তাৰমানে ভৰ যিমানে বাঢ়ে ওজনো সিমান বাঢ়ি যায় নহয়নে গতিকে আমি কি পাম যে যিমানে ভৰ বাঢ়ি যায় সিমানে ওজনো বাঢ়ি যাব পৃথিৱীৰ পৃষ্ঠতে হওক বা আন কোনোবা গ্ৰহতেই হওক ভৰ সদায় একে থাকে কিন্তু ওজন অৱস্থানৰ ওপৰত নিৰ্ভৰশীল গতিকে এইটো এটা পাৰ্থক্যত থাকিল যে পৃথিৱীৰ পৃষ্ঠতে হওক বা আন কোনোবা গ্ৰহতেই হওক ভৰ সদায় একেই থাকিব নহয় কিন্তু ওজন কি হ'ব অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰিব ওজন চাবা যে আমাৰ পৃথিৱীত যিটো ওজন হ'ব পিছফালে এটা প্ৰশ্ন আছে মই এতিয়াই কৈ দিছোঁ আমাৰ পৃথিৱীত যিটো ওজন সেই ওজনটো কিন্তু বস্তুটোৰ ওজন ছন্দত জৈ যদি জখোঁ তেতিয়া কম হয় তাৰ মেইন কাৰণটো কি যে আমি পাইছিলোঁ কি আমি এটা সূত্ৰ পাইছিলোঁ চাবা যে সূত্ৰটো আমি কি পাইছিলোঁ এ ফিজিকলটো আমি মৰাকাখনৰ সূত্ৰটো কি পাইছিলোঁ মৰাকাখন বলৰ এ ফিজিকলটো জি এম এম বাই কি পাইছিলোঁ ডি স্কুৱেৰ পাইছিলোঁ নহয় অৰ্থাৎ এই বলটো কিহৰ সমানুপাতিক আছিল এই বলটো সমানুপাতিক আছিল কিহৰ বস্তু দুটাৰ ভৰৰ পূৰণ ফল নহয়নে আৰু বস্তু দুটাৰ মাজত দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক আছিল অৰ্থাৎ দূৰত্ব যিমানে বাঢ়ি যায় বলটো কমি যায় এতিয়া তুমি চাবা যিহেতু ছন্দৰ হয় এইটো মই ছন্দ আঁকিছোঁ ধৰা আৰু পৃথিৱীখন তোমালোকে জানা পৃথিৱীখন ডাঙৰ নহয় এতিয়া ছন্দ যিহেতু কি হ'ব সৰু হয় ভৰটো ইয়াৰ বহুত কম হ'ব স্মল এম বুলি ধৰিছোঁ আৰু ইয়াৰ কেপিটেল এম নহয় গতিকে যিহেতু কি হয় পৃথিৱীৰ ভৰ বেছি গতিকে পৃথিৱীৰ কি হ'ব এই আকৰ্ষণীয় বলটো পৃথিৱীৰ ওপৰত থকা বস্তু এটা আকৰ্ষণীয় বলটো কি হ'ব বেছি হ'ব কাৰণ ইয়াৰ ভৰটো বেছি হয়নে নহয় পৃথিৱীৰ ভৰটো বহুত বেছি হয় কিমান আছিলে ছিক্স ইন্টু টেন ইন্টু বা টুৱেণ্টি ফ'ৰ কে জি আছিল গতিকে কি হ'ব ইয়াৰ ফৰটো বহুত বেছি হ'ব চন্দৰ কিন্তু ভৰটো কি হয় বহুত কম হয় কম হোৱাৰ কাৰণে ইয়াৰ কি হ'ব চন্দৰ এই আকৰ্ষণীয় বলটো কি হ'ব বস্তু এটা আকৰ্ষণ কৰা বলটো কম হ'ব নহয়নে চন্দৰ ভৰটো বহুত কম আছিল পৃথিৱীৰ ভৰটো তোমাৰ আছিলে কিমান ছিক্স ইন্টু টুৱেণ্টি পাৱাৰ টুৱেণ্টি ফ'ৰ ফাইভ পইণ্ট নাইন এইট বুলিও কয় বাৰু ছিক্সেট হৈছোঁ আমি আৰু চন্দৰ কিন্তু বহুত কম হয় চন্দৰ হ'ব তোমাৰ ছেভেন পইণ্ট থ্ৰী ছিক্স ইণ্টু টুৱেণ্টি টু পাৱাৰ টুৱেণ্টি টু হয় পৃথিৱীৰ আছিলে টুৱেণ্টি টু পাৱাৰ টুৱেণ্টি ফ'ৰ ইয়াৰ কিমান হ'ব টুৱেণ্টি টু পাৱাৰ টুৱেণ্টি টু আছিল গতিকে কি হয় ইয়াৰ ভৰটো বহুত কম হয় পৃথিৱীতকৈ সেইকাৰণে পৃথিৱীৰ বস্তু এটাৰ ওজন যিমান হ'ব চন্দ্ৰত কি হয় কমে কাৰণটো কি যে চন্দ্ৰৰ ওজনটো কি হয় ইয়াৰ ফৰ চৰি ফৰটো কম হোৱাৰ কাৰণে কি হয় এই ট'টেল যিটো বল হ'ব এই বলটো কি হয় ইয়াৰ কমি যায় নহয় এই বলটো কমি যাব কমি যোৱাৰ কাৰণটো কি যে ইয়াৰ যিহেতু ফৰটো কম নহয়নে আৰু বস্তুটোৰ ভৰটো কি হ'ব চন্দ্ৰতকৈতো কম হ'ব চন্দ্ৰ ভৰতকৈ আকৰ্ষণ বলটো কি হ'ব কম হৈ যায় সেইকাৰণে তোমাৰ চন্দ্ৰত মা দাৰ্শনিক বলৰমান কমি যায় কিমান কমে পৃথিৱীতকৈ প্ৰায় ছয় গুণে কমি যায় নহয় তাৰপিছত চন্দত বস্তুৰ ওজন সেইখিনি কৰাৰ আগতে তোমালোকে ভৰ আৰু ওজনৰ পাৰ্থক্যকেইটা কি কৰা এতিয়াই লিখি লোৱা ভৰ আৰু ওজন কি কৰিবা ভাগ কৰি ল'বা লৈ লিখিবা আমি কি কৈছিলোঁ ভৰত লিখিবা ভৰৰ তলত লিখিবা ই স্কেলাৰ ৰাখি আৰু ওজনৰ তলত লিখিবা ই ভেক্টৰ ৰাখি কিয় স্কেলাৰ ৰাখি বুলি কৈছিলোঁ কাৰণ ভৰে কেৱল কি বুজায় তোমাৰ কেৱল মান বুজায় দিশ নুবুজায় কিন্তু ওজনে কি বুজায় মান আৰু কি বুজাব দিশ দুয়োটাই বুজায় সেইকাৰণে কি আছিল ৱেইটটো অৰ্থাৎ ওজনটো আছিলে ফেক্টৰ ৰাখি তাৰপিছত ফৰটো কি হয় সকলো ঠাইতে কি হয় একে থাকে কিন্তু ওজনটো কি হয় পৃথিৱীৰ বিভিন্ন ঠাইত বা বিভিন্ন গ্ৰহত কি হ'ব ওজন বেলেগ বেলেগ হ'ব কিহৰ কাৰণে হ'ব মাদদাৰাসনিক তৰণ বেলেগ বেলেগ হয় এতিয়া তুমি চাবা যে জুপিটাৰ বা বৃহস্পতি গ্ৰহ বৃহস্পতিগ্ৰহত কি হয় আমাৰ পৃথিৱীত যদি এটা বস্তুৰ ওজন যদি পঞ্চাছ গ্ৰাম হয় তাত তোমাৰ কি হ'ব আৰিগুণ বাঢ়ি যাব হয় আৰিগুণ বাঢ়িব বা পঞ্চাছ কেজি যদি হয় পৃথিৱীত তেতিয়াহ'লে জুপিটাৰত তোমাৰ জুপিটাৰ বা বৃহস্পতি গ্ৰহত কি হয় পৃথিৱীৰ ওজনতকৈ আঢ়ৈ গুণ বাঢ়ি যায় সেই একে বস্তু পৃথিৱীত যিমান ওজন আছিল বৃহস্পতিত গ'লে কি হ'ব আঢ়ৈ গুণ বাঢ়ি যায় তাৰ কাৰণটো কি বৃহস্পতিৰ ওজনটো বহুত বেছি পৃথিৱীতকৈ ওজনটো বেছি হোৱাৰ কাৰণে কি হয় তোমাৰ ইয়াতে এম ইন্টু এম নহয় এই প্ৰডাক্টটো বেছি হয় বেছি হোৱাৰ কাৰণে বলটো কি হ'ব বলটো বেছি হ'ব নহয় কাৰণটো সেইটো গতিকে আমি গম পালোঁ এটা যদি বস্তুৰ কি হয় ফৰটো যদি বেছি হয় তেতিয়াহ'লে সি আকৰ্ষণ কৰা বলৰ মানুহ বেছি হ'ব জুপিটাৰ বা বৃহস্পতিগ্ৰহৰো ফৰটো কি হয় পৃথিৱীতকৈ বহুগুণে বেছি সেইকাৰণে তাতেও কি হ'ব আমাৰ ইয়াতে যিটো বস্তুৰ ওজন মানে কি ষাঠি কেজি হ'ব তাত গৈ আঢ়ৈ গুণ বাঢ়ি যাব হয় কিমান বাঢ়ি যাব চোৱা কিন্তু ছন্দত কমাৰ কাৰণটো কি যে চন্দৰ ভৰটো যিহেতু পৃথিৱীতকৈ বহুত কম আৰু আমি জানো যে কি আকৰ্ষণীয় বলটো ভৰৰ গুণফলৰ সমানুপাতিক আৰু দূৰত্ববৰ্গৰ ব্যস্ত আনুপাতিক আছিল সেইকাৰণে চন্দ্ৰত ভৰটো কি হয় ভৰ মানে ওজনটো পৃথিৱীতকৈ বহুতখিনি কমে প্ৰায় ছয় গুণ কমে তাৰপিছত দুই নম্বৰ পাৰ্থক্যটো ক'লোঁ তাৰপিছত তিনি নম্বৰটো আছিল কি যে ভৰ আমি কি কৰোঁ মানে কি পৰম্পৰাগত যিবিলাক ট্ৰেডিশ্যনেল বেলেঞ্চ আছে সেইবিলাকেদি আমি জোখোঁ কিন্তু ৱেইটটো আমি স্প্ৰিং তোলা দি জোখোঁ হয় ফৰ আমি সাধাৰণ তোলাচনী দি জোখোঁ কিন্তু ওজনটো আমি কি কৰোঁ স্প্ৰিং তোলা দি জোখোঁ স্প্ৰিং তোলা বুলি এটা তোমালোকে দেখিছা এফালে স্প্ৰিং থাকে তাত ওলমাই দিয়া হয় তাৰপিছত ফৰৰ এককটো আছিলে তোমাৰ কেজি এচ আই এককটো আৰু ওজনৰ আছিলে কিমান নিউট্ৰন আছিল সেইটো লিখিবা চাৰি নম্বৰত তাৰপিছত পাঁচ নম্বৰত লিখিব পাৰা আৰু এটা যে কি হয় খৰ কেতিয়াও শূন্য হ'ব নোৱাৰে কিন্তু ওজন কি হ'ব পাৰে শূন্য হ'ব পাৰে ওজন কেতিয়াও শূন্য হ'ব পৃথিৱীৰ তোমাৰ কেন্দ্ৰত কি হয় বস্তু এটা আকৰ্ষণীয় বলটো একেবাৰে কমি যায় নোহোৱা হয় তাতে তোমাৰ ওজনটো শূন্য হ'ব কাৰণ ডাব্লিউ জি গলটো এম ইন টু জি আছিল নহয় যদি যি শূন্য হয় তেতিয়াহ'লে আমি ওজনো তাতে কি দিয়া পাম ওজনো নাপাম গতিকে ওজন কি হ'ব পাৰে কোনোবা ঠাইত কি হ'ব শূন্য হ'ব পাৰে ওজন শূন্য হ'ব পাৰি কিন্তু ভৰটো শূন্য হ'ব নোৱাৰে এই পাঁচটা তোমালোকৰ পাৰ্থক্য মই ক'লোঁ আৰু পাৰ্থক্য আছে বাৰু ইমান নালাগে এই পাঁচটাই তোমালোকে লিখি থৈ দিবা হ'ব তাৰপিছত আহিল ছন্দৰ বস্তুৰ ওজন চন্দ্ৰত বস্তুৰ ওজন কি হ'ব পৃথিৱীতকৈ কমিবই কাৰণ মই মাত্ৰ তোমালোকে চেনেল দি দেখুৱাই দিছোঁ যে কি হয় চন্দত কি হয় যে চন্দৰ ভৰটো কম কাৰণে তাৰ কি হ'ব যিটো বল হ'ব সেইটো আকৰ্ষণীয় বলটো কমি যায় কাৰণ আমি গম পাওঁ যে বস্তুৰ আকৰ্ষণীয় বল কি হয় ইহঁতৰ ভৰৰ গুণফলৰ সমানুপাতিক আৰু দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক গতিকে চন্দৰ যিহেতু ভৰটো কম হয় তেতিয়া কি হ'ব তাৰ ওপৰত থকা বস্তুটোৰ আকৰ্ষণীয় বলটো কি হ'ব কমিব সেইকাৰণে কি হয় চন্দত ওজনটো কম হয় বাৰু আমি পৰিচাওঁ আমি শিকিলোঁ যে পৃথিৱীয়ে বস্তু এটাক যিবলৈৰে আকৰ্ষণ কৰে সেই সেইবলে হ'ল বস্তুটোৰ পৃথিৱীত ওজন একেদৰে চন্দ্ৰত বস্তু চন্দ্ৰত ব বস্তু এটাৰ ওজন হ'ল চন্দই বস্তুটোৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল হয় চন্দ্ৰই যিমান মানে কি হ'ব জোৰেৰে বা যিমান বলেৰে আকৰ্ষণ কৰিব সেইটো হ'ব চন্দ্ৰত বস্তুটোৰ ওজন চন্দ্ৰৰ ভৰ পৃথিৱীৰ ভৰতকৈ কম সেইবাবেই চন্দই বস্তুৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল পৃথিৱীৰ তেনে আকৰ্ষণীয় বলতকৈ কম কিহৰ কাৰণে চন্দ্ৰৰ ভৰ কম কাৰণে হয় চন্দ্ৰৰ ভৰ পৃথিৱীতকৈ কম পিছফালে এটা আছে প্ৰশ্ন সেইখিনি তোমাৰ এইখিনি কথা লিখিব লাগিব তাৰপিছত ধৰা হোৱা বস্তু এটাৰ ভৰ এম আৰু চন্দ্ৰবিষ্টত ইয়াৰ ওজন ডাব্লিউ এম ডাব্লিউ মানে ৱেইট এম মানে হৈছে কি মোন হয় ডাব্লিউ মানে ৱেইট এম মানে মোন তাৰমানে মোনত ৱেইট কিমান সেইটো কি কি হেৰি বুজাইছে ডাব্লিউ এম বেলেগ নহয় এইটো ৱেইট এট মু তেনেকৈ মতে চন্দ্ৰভৰ এম এম নহয় চন্দ্ৰভৰ দিছে এম এম অৰ্থাৎ মাছ অফ মু এম এম আৰু ইয়াৰ বিয়াৰ্ধ আৰ এম আৰ মানে ৰেডিয়াছ এম মানে মোন হয় মোনৰ ৰেডিয়াছ হয় ৰেডিয়াছ তোমাৰ বিয়াহাদৰ বুলি কয় নহয় ডায়ামিটাৰ ব্যাস বুলি কয় মহাক আকৰ্ষণৰ বিচজনী সূত্ৰ প্ৰয়োগ কৰি চন্দ্ৰত বস্তুটোৰ ওজন হ'ব কিমান এইটো ডাব্লিউ এম যি ক'লটো জি এম এম বাই আৰ স্কুৱেৰ আমি পাইছিলোঁ নহয় জি এম এম বাই ডি স্কুৱেৰ বুলি পাইছিলোঁ ইয়াতে তোমাৰ এইটো যিহেতু চন্দৰ ভৰ এইটো বস্তুটোৰ ভৰ আৰু ইয়াৰ এইটো কি হয় চন্দৰ কি হ'ব ইয়াৰ বিয়াহাদ এইটো ডাব্লিউ এম বুলি লিখিছে ডাব্লিউ এমৰ ঠাইত আমি এফ বুলি লিখিলেও ভুল নহয় নহয়নে কিন্তু আমি ডাব্লিউ এম বুলি কৈছোঁ ডাব্লিউ এম মানে কি ৱেইট এট মুন হয় চন্দ্ৰত ওজন কিমান হ'ব জি জি ভেলিউটো কিমান আছিল ছিক্স পইণ্ট ছিক্স ছেভেন ইনটু টুৱেণ্টি পাৱাৰ মাইনাছ ইলেভেন নিউটন মিটাৰ স্কুৱেৰ পাৰ কেজি স্কুৱেৰ আছিল হয় জি এম এম বাই আৰ স্কুৱেৰ হয় এনেকৈ আমি বহুৱাই ল'লোঁ থিয়ৰীটোত ধৰা হ'ল একোটা বস্তুৰ পৃথিৱীত ওজন ডাব্লিউ ই ডাব্লিউ ই মানে ৱেইট এট আৰ্থ ই মানে আৰ্থ পৃথিৱীৰ হৰ কেপিটেল এম আৰু বিয়াৰ দ আৰ্থ নহয় এতিয়া এই চাৰ্টখন দি আছে চাবা চাৰ্টখনত চাবা চাৰ্টখননো কি দিয়া আছে চাবা ইয়াতে দিয়া আছে তোমাৰ কি দিয়া আছে নৱমনীয় বস্তু মানে কি সৌৰজগতত থকা বস্তুৰ কথা হৈছে পৃথিৱী চন্দ্ৰ পৃথিৱীৰ ভৰ দিয়া আছে কেজিত দিয়া আছে ফাইভ পইণ্ট নাইন এইটি টু টুৱেণ্টি টু পই টুৱেণ্টি ফ'ৰ আমি এইটি ছিক্স বুলি পাইছিলোঁ নহয় তাৰপিছত ইয়াৰ বিয়াহঁত দিয়া আছে ছিক্স পইণ্ট থ্ৰী ছেভেন ইন্টু টুৱেণ্টি টি পাৱাৰ ছিক্স হয় এইটো মিটাৰত হ'ব কিলোমিটাৰ নহয় তাৰপিছত যিহেতু মিটাৰটো এছাইকৰ হয় গতিকে তোমালোকে হেৰি বা ইয়াতে কি মিটাৰ এম বুলি দিয়া আছে মিটাৰ হ'ব এইটো তাৰপিছত চন্দ্ৰ তোমাৰ ছেভেন পইণ্ট থ্ৰী ছিক্স ইণ্টু টুৱেণ্টি টি পাৱৰ টুৱেণ্টি টু হয় তুমি আহিবা ইয়াতে ফাইভ পইণ্ট নাইন এইট এতিয়া ছেভেন পইণ্ট থ্ৰী ছিক্স কিন্তু চাবা ইয়াতে দুটা শূন্য বেছি আছে দুটা শূন্য ইয়াতে কম আছে নহয় গতিকে সেইখিনিয়ে ডিফাৰেঞ্চ হয় তাৰপিছত ওৱান পইণ্ট ছেভেন ফ'ৰ ইন্টু টুৱেণ্টি টু পৰা ছিক্স কিয় হয় ইয়াৰ দিয়া হাৰ্ড হয় চন্দৰ গতিকে আমি যদি এই ফৰ্মুলাটোত হয় পৃথিৱীত এটা বস্তুৰ পৃথিৱীৰ ভিতৰত থকা বস্তু এটাৰ ওপৰত ইয়াৰ মাদৰখনি বলৰমান কিমান হ'ব সেইখিনি যদি আমি জখোঁ জি এম এম বাই আৰ অৰ্থাৎ যি মানে হৈছে জি ভুটো ছিক্স পইণ্ট ছিক্স ছেভেন ইণ্টু টুৱেণ্টি ফ'ৰ মাইনাছ ইলেভেন বঢ়ালোঁ এমৰ মানটো কিমান দিয়া আছিলে ইয়াতে এটো দিয়া আছে ফাইভ পইণ্ট নাইন এইট ইনটো টুৱেণ্টি টু টুৱেণ্টি ফ'ৰ স্মল এমৰ মান অৰ্থাৎ পৃথিৱীৰ পৃষ্ঠত ৰখা বস্তু আমি এক কেজি বুলিয়ে ধৰি দিছোঁ হয় এক কেজি বুলি ধৰি ল'লে হ'ব তাতো আমি এক কেজি এটা ধৰি ল'ম নহয় জানো মানে কি অঁ এক কেজি এটা ধৰি ল'ম বা আমি এমটো একে নিচিনাকৈ এমকৈ ৰাখিব পাৰোঁ ইয়াতে এমকে ৰাখিছে আমি এক কেজি ধৰি লওঁ ভুল নহয় বাৰু তাতো আমি এক কেজি ধৰিম ধৰিলে আমি ওজনৰ তাৰ টাইমতো গম পাম অৰ্থাৎ পৃথিৱীৰ পৃষ্ঠত বস্তুটোৰ ওজন কিমান হ'ব আমি কি কৰিছোঁ পৃথিৱীৰ ভৰ আৰু বস্তুটোৰ ভৰ আৰু পৃথিৱীৰ বিয়া অৰ্থ লৈছোঁ পৃথিৱীৰ বিয়া অৰ্থ কিয় লৈছোঁ কাৰণ যেতিয়া কি হ'ব আমি পৃথিৱীৰ পৃষ্ঠত বস্তু এটা ৰাখিম নহয় আগতে মই তোমালোকক দেখুৱাই দিছিলোঁ যে যেতিয়া পৃথিৱীৰ পৃষ্ঠত বস্তু এটা ৰাখিম তেতিয়াহ'লে কি হয় পৃথিৱীৰ পৃষ্ঠৰ পৰা কেন্দ্ৰইহে টানে কেন্দ্ৰত কি থাকে এডাল চুম্বক থাকে নহয় গতিকে এই চুম্বকে টানে ইয়াত গতিকে সেইকাৰণে আমি ইয়াৰ কি ল'ম ইয়াৰ পৰা ইয়ালৈ কি হয় বিত্তটোৰ আধাটো ৰেডিয়াছ কৰে নহয়নে বিয়া সাৰ্ধ কিন্তু পৃথিৱীৰ বিয়া সাৰ্ধখিনি ল'ম আৰু পৃথিৱীৰ পৃষ্ঠত ই থকা বুলি ধৰি দিছোঁ সেইকাৰণে আমি কেৱল পৃথিৱীৰ বিয়া সাৰ্ধটোৱে কি হ'ব ইয়াৰ পৰা হয় এই বস্তুটোৰ পৰা আৰু কেন্দ্ৰৰ মাজৰ দূৰত্ব হ'ব নহয় সেইখিনি হ'ব আৰ অৰ্থাৎ আমি ডি মানে ডিস্কুৱাৰ বা ডিচটেঞ্চ নহয় ডি মানে ডায়মিটাৰ নহয় আকৌ সেইটো ভুল নকৰিবা ডি মানে ডিচটেঞ্চ গতিকে আমি এই মানকেইটা ইয়াতে বহুৱাই দিছোঁ বঢ়াই দি আমি কেলকুলেশ্যন কৰিলোঁ নহয় কেলকুলেশ্যন কৰোঁতে আমি কিমান পালোঁ কিমান পালোঁ আমি এইটো আমি কেলকুলেশ্যন কৰিম কেলকুলেশ্যন কৰোঁতে আমি পালোঁ এইটো ওৱান পইণ্ট ফ'ৰ ছেভেন ফ'ৰ ইন্টু টুৱেণ্ট ইণ্টু পাৰ ইলেভেন জি ইন্টু এম হয় জি মানে জি ফেল ইউটো ছিক্স পইণ্ট সেইটো আমি আৰু পূৰণ কৰা নাই কাৰণ দুয়োটা ভিলো একে নহয় নাই এইটো এক কে জি আছিল এইটো যিমানটো একে হ'ব দুইঠাইতে গতিকে আমি পূৰণ কৰা নাই জি এম বুলিয়ে লিখি থৈ দিছোঁ নহয় তাৰপিছত ৱেইট এণ্ড মোন এই মোনৰ মাছটো বহাইছোঁ তাৰপিছত এমটো এম কে ৰাখিছোঁ আৰু এইটো হৈছিলে তোমাৰ কি তাৰ ৰেডিয়াছ গতিকে আমি দুয়োটাতে কি পালোঁ কিমানখিনি ৱেইট পালোঁ আমি চালোঁ এটাত পালোঁ ডাব্লিউ এম পালোঁ এইখিনি আৰু ডাব্লিউ ই পালোঁ এইখিনি এতিয়া দুয়োটাৰে যেতিয়া আমি ৰেচিঅ' ল'ম নহয় ৰেচিঅ' ল'লে আমি এইটো কেলকুলেশ্যন কৰি শেষত যায় কি পাওঁ ওৱান বাই ছিক্স পাও জিৰ' পইণ্ট ওৱান ছিক্স ফাইভ হয় এইটো এক্সপিম কি সমান নহয় ওৱান বাই ছিক্সৰ সমান হয় গতিকে তোমালোকে এই কেলকুলেশ্যনটো কিন্তু কৰিব লাগিব হয় যিটো কেলকুলেশ্যন দিয়া আছে এই কেলকুলেশ্যনটো কিন্তু তোমালোকে কৰি এইখিনি ওলাব লাগিব একেবাৰে সহজ আমি কি কৰিছোঁ ভেলুকেইটা খালি এই থিয়ৰিটোত বহুৱাই দিছোঁ ডাব্লিউ ই মানে ৱেইট এট আৰ্থ অৰ্থাৎ পৃথিৱীৰ পৃষ্ঠ্বত ওজন কিমান হ'ব তেতিয়া আমি জি এম এম বাই আৰ স্কুৱাৰ জি ভেলুটো কমন এমৰ ভেল্যুটো কি হয় মানে কি এইটো ফিক্সে হয় তাৰপিছত তোমাৰ এইটো কি হ'ব পৃথিৱীৰ কাৰণে এইটো এম টু এম এ ধৰিছোঁ আৰটো তোমাৰ কি হ'ব এটা ফিক্স কি আছে আৰৰ ভেলু এটা আছে নহয় সেইটো কি আছিলে তোমাৰ ইয়াতে ডি এছ এছ বা ছিক্স পইণ্ট থ্ৰী ছেভেন ইটু টুৱেণ্টি প্লাছ ছিক্স নহয় গতিকে এই ভেল্যুকেইটা বহাই প্ৰথমতে আমি আৰ্থৰ কি কৰিলোঁ পৃথিৱী পৃষ্ঠ্বত মানে কি ওজনটো উলিয়ালোঁ তাৰপিছত চন্দ্ৰপৃষ্টটো উলিয়ালোঁ চন্দ্ৰপৃষ্টত উলিয়াই কি কৰিছোঁ দুয়োটাকে আমি কম্পেৰিজন কৰি শেষত এইখিনি পালোঁ নহয় গতিকে এইখিনি কথা মনত ৰাখিবা এইখিনি কেলকুলেশ্যন কিন্তু তোমালোকে কৰি মোক হোৱাটছআপত দিব লাগিব হয় তাৰপিছত চাবা এতিয়া আমি যদি পৃথিৱী বিশ্বত আৰু চন্দ্ৰপৃষ্টত ইয়াৰ হেৰিটো উলিয়াওঁ তেতিয়া কিয় পালোঁ ওৱান পইণ্ট ছিক্স পালোঁ নহয়নে চাবা গতিকে আমি কি পালোঁ যে ছন্দত বস্তু এটাৰ ওজন কিমান হ'ব ওৱান পইণ্ট ছিক্স এইটো পৃথিৱীত ইয়াৰ ওজন নহয়নে চন্দত বস্তু এটাৰ ওজন কিমান হ'ব আমি যদি পৃথিৱীত এটা বস্তু এটাৰ ওজন ষাঠি পাইছিলোঁ তেতিয়াহ'লে ওৱান বাই ছিক্স ইণ্টু ছিক্সটি কৰিম নহয় তেতিয়া কিমান হ'ব দহ হ'ব দহ কিলো হ'ব যদি পৃথিৱীত ওজন ষাঠি কেজি হৈছিল তেতিয়া তোমাৰ অংকটো কৰিলে কিমান হ'ব ওৱান বাই ছিক্স ইণ্টু ছিক্সটি পৃথিৱীতে আছিল ষাঠি চন্দ্ৰ কিমান হ'ব লাগিলে ওৱান বাই ছিক্স এটি কি কৰিবা ইন্টু কৰিবা কৰিলে ছয় দগুণ ষাঠি ওৱান ইন্টু টেন কিমান হ'ব টেন কি হ'ব ওজনটোক নিউট্ৰন বুলি দেখুৱা আমি হয় ভৰটো এহে কেজি ইয়াতে দি আছা বস্তু এটাৰ ভৰ দহ কেজি পৃথিৱীত ইয়াৰ ওজন কিমান চাবা ভৰহে দিয়া আছে ওজন ল'ব লাগিলে আমি কি কৰিম এই জি ডি পূৰণ কৰিম দহ কেজি দিয়া আছিল ভৰ তুমি দহ কেজি ভৰটোক তুমি কি নকৰিবা ওজন বুলি নিলিখিবা ওজন উলিয়াব লাগিলে ওজনটো বল নহয়নে ডাব্লিউ উলিয়াব লাগিলে আমি এই থিয়টি লাগিব এম ইণ্টু জি গতিকে এম ইনটো জি জি টো ইন্টু কৰিম কৰিলে আমি কিমান পাম নাইণ্টি এইট নিউট্ৰন ওজনটোৰ একৰ সদায় নিউট্ৰন হয় ফৰ্টৰকৈহে কি হয় কিলোগ্ৰাম আছে এখন এতিয়া চাবা হুবিষ্টত বস্তু এটাৰ ওজন টেন নিউট্ৰন ছন্দত ইয়াৰ ওজন কিমান সেয়া ওৱান পইণ্ট ওৱান বাই ছিক্স এদি কি কৰিবা ইন্টু কৰি দিবা আমি কিমান পাইছিলোঁ টেন পাইছিলোঁ নহয় ওৱান বাই ছিক্স ইন্টু টেন কৰিলে কিমান হয় আমি কিমান পাম এই টেন টু ইনটো টেন টেনটোৰ ওপৰত যায় নহয়নে ছিক্স এইটিন ডিভাইড কৰিলে ওৱান পইণ্ট ছিক্স ছেভেন নিকট্ৰল হয় নহয়নে গতিকে তোমাৰ যদি চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন ইমান আছিল পৃথিৱী পৃষ্ঠত কিমান হ'ব বুলি ক'লে কিন্তু কি হ'ব ছয় গুণ বেছি কৰি দিব লাগিব পৃথিৱীত হ'লে এইটো কথা মন আশীৰ্বা কিন্তু বুজি পাইছানে কোনটো থিয়ৰিত এইটো থিয়ৰিত চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন সমান এইখিনি ভূপৃষ্ঠ বুলি ক'লে পৃথিৱী পৃষ্ঠৰ কথা হৈছে গতিকে যদি চন্দ্ৰপৃষ্টত ওজন তোমাৰ কি হয় চাৰি হয় পৃথিৱী পৃষ্ঠত কিমান বুলি ক'লে ছয় দি ব্ৰণ কৰি দিবা সেইটো আকৌ নাপাহৰিবা হয় পৃথিৱী পৃষ্ঠৰ ওজনটোহে ওৱান বাই ছিক্স এইট ইনটো কৰিবা তাৰ চন্দ্ৰবিষ্টৰত ওজনটো যদি তোমাৰ পৃথিৱী পৃষ্ঠত উলিয়াব দিয়ে তেতিয়া কিন্তু তুমি ছয় গুণ কৰিব লাগিব সেইটো কথা মন আহিবা তাৰপিছত আহিবা আমাৰ বস্তু এটাৰ ভয় আৰু ওজনৰ পাৰ্থক্যসমূহ কি কি এইটো কৈ দিছোঁ চন্দ্ৰবিষ্টত বস্তু এটাৰ ওজন ভূবিষ্টৰ ওজনৰ ওৱান বাই ছিক্স অংশ কিয় হয় ন সেইটো মই সেইফালে যিটো কেলকুলেশ্যন আছিল কেলকুলেশ্যনটো কৰিবা কৰি কিনে সেইটো ওলাই যাব কিন্তু ইয়াতে তুমি এটা বাক্য কিন্তু লগত লিখিব লাগিব হয় সেইটো হৈছে জেনেৰেল কথাটো জেনেৰেল থিয়ৰিটি লিখিব লাগিব যে কি পৃথিৱীতকৈ চন্দ্ৰৰ ভৰ বহুগুণে কম হোৱাৰ বাবে চন্দ্ৰপৃষ্ঠত থকা বস্তু এটাৰ ওপৰত চন্দৰ আকৰ্ষণসূ কি হয় যথেষ্ট কম হয় সেইকাৰণে পৃথিৱী পৃষ্ঠত বস্তু এটাৰ ওজন কি হ'ব চন্দ্ৰপৃষ্ঠৰ তুলনাত বহুত বেছি হ'ব বা চন্দ্ৰপৃষ্ঠত বস্তু এটাৰ ওজন পৃথিৱীৰ পৃষ্ঠতকৈ বহুগুণে কমিব হয় এইখিনি কথা এই দুটা প্ৰশ্নৰ উত্তৰ লিখি তোমালোকে মোক এৰিত দিবা হোৱাটছআপত দিবা লগতে বাকী যিখিনি তোমাৰ কেলকুলেশ্যন মই ক'লোঁ ইফালৰ যিটো অংক আছিলে এই অংকটোৰ কেলকুলেশ্যনটো তোমালোকে মোক কৰি দিব লাগিব ইয়াতে কেলকুলেশ্যনটো কৰা নাই এইখিনি কিন্তু কেলকুলেশ্যন কৰিবা হয় কৰি মোক হোৱাটছআপত দি দিবা হ'ব ধন্যবাদ